সোনকালে ভাল হওক জুবিন দা আমাৰ মাজত সোনকালে মেঘালীৰ নিশা জোনে মই কলৰ চৰ লগালো গম পাইছেনে তো এইটো চাগে বহুতৰ মনত প্ৰশ্ন আহিছে এইটো বস্তুটো কি ইয়াৰ ভিতৰত কি আছে হয়নে নহয় আৰু এইটোতো কেণ্ডেল হয় জানে তো গম পাইছে নে নাই সেইটো বেলেগ একো নহয় এইটোৰ ভিতৰত কি আছে জানে এইটোৰ ভিতৰত আছে আপোনাৰ শিল কয়লা বালি এইবিলাকে আছে গম পাইছেনে মানে সেই ফিল্টাৰ হয় এইটো ভিতৰত ফিল্টাৰ এইটো তো ফ্ৰেণ্ডছ মানে আপোনালোকৰ যে বস্তুখিনি আহি পোৱা নাই মই আৰ্থিঙে পাইপ চেপ আহি পোৱা নাই তো এতিয়া মানে যাই কিনে আৰু কেচিংখিনি মাৰিম আৰু যাই কিনে আস্তে আস্তে এইখিনি আগৰ বাকীখিনি কামখিনি আগবঢ়াব লাগিব তো চাই থাকক নে কি এয়া মই যোগাৰখিনি ল'লোঁ এয়া ইয়াতে ড্ৰিল মেচিন চেচিন আছে ইয়াতে আৰ্থিঙৰ পাইপটো বহুত দূৰ আনিব যাব লাগিব একদম 15-20 কিলোমিটাৰমান যাব লাগিব আৰ্থিঙৰ পাইপটো আনিবৰ কাৰণে গম পাইছেনে তো মই এই পৰা বিটখিনি মাৰিম আৰু ৱাৰিংখিনি ষ্টাৰ্ট দিম আৰু আস্তে আস্তে মেইন লাইনটো ইয়াৰ পৰা এনেকৈ টানি আনি মেইন লাইনৰ কাৰণে কেচিং মাৰিম এনেকৈ গম পাইছেনে তো এইটো এটা ৰুম ইফালে এটা লাইন যাব তো ইফালে এটা লাইন যাব ইয়াতে বহিব MCB বক্স গম পাইছেনে আৰু ইয়াতে বহিব আপোনাৰ এটা বাহিৰৰ বোৰ্ড এষ্টিমেট খৰচা কিমান হয় আপোনাৰ নৰ্মেল এটা ৱাৰিঙত এষ্টিমেট খৰচা কিমান হয় এইখিনি আপোনালোকক মই দেখাব চেষ্টা কৰিম গম পাইছেনে আপোনালোকক কম মই এষ্টিমেট খৰচা কিমান হয় তেতিয়া গম পাব না আপোনালোক পাব্লিকে তো কাম চাম শেষ হোৱাৰ পিছত এদিন মই এক জেগাত যোৱা কথা আছে গম পাইছেনে এক জেগাত ফুৰিব যাম আপোনালোকক কৈছিলোঁ এক জেগাত যাম বুলি তো ক'ত যাম নকওঁ কাৰণ আকৌ কেঞ্চেল হৈ যাব পাৰে এইটো গম পাইছেনে না মই ইফালে যাই থাকিব লাগে তো মানে সময় দিব নোৱাৰোঁ গম পাইছেনে সকলোতে তো I will be try. জলদি লগাও জলদি তো ইয়াক ট্ৰেইনিং দি আছোঁ গম পাইছে নাই এইবিলাক লগাই আছে তাক লগা ভালকৈ লগাও প্ৰায় একদম চিধাকৈ লগাবি গম পাইছে নাই এইবিলাক লগাই আছোঁ গম পাইছেনে তো ৰেডি কৰি লওক এইবিলাক ফিটিং চিটিং কৰি কিনে কেনেকৈ বনালোঁ মই চাইছেনে ভাল লাগিলে কমেণ্ট কৰিব দেই কমেণ্ট বক্সত গৈ কিনে কমেণ্ট কৰি দিব এটা হয়নে নহয় তেতিয়াহে ভাল লাগিব এইটো হে চাইছে না এয়া লগালো এয়া চাইছে এক চাইড মানে মাৰি আহি আছোঁ এক পিনৰ পৰা মাৰি কিনে আহি আছোঁ গম পাইছে নে নাই এইটো মোৰ মেচিন যোগালী ভালকৈ দিবি বস্তুবিলাক গম পাইছে নে নাই যিটো সুধিম এইটো উল্টা পাল্টা নকবি গম পাইছে নে নাই সোধা লগালে বস্তুবিলাক দিবি গম পাইছে নে নাই হা আপোনালোকে দেখা পাইছে এইটো হ'ল আপোনাৰ কলৰছৰ তার হয় গম পাইছে কলৰছৰ ৱেৰ আৰু আপোনাৰ মই ফিনলেক্স লগাম বুলি ভাবিছিলোঁ কিন্তু ফিনলেক্স নলগালোঁ পলিকেব আৰু মই কলৰছৰ লগালোঁ গম পাইছেনে হেভেলছ আৰু ফিনলেক্সৰ মাজত মই এটা ডিফাৰেঞ্চ কওঁ আপোনালোকে চাব লাগে হেভেলছৰ তারটো যোনটো কপাৰ আছে এইটো মানে আপোনাৰ কেইদিনমান যোৱাৰ পিছত কি হয় ডিছকালাৰ হৈ যায় কিন্তু ফিনলেক্সৰ যোনটো তাৰৰ কালাৰ আছে যেনেকুৱা কালাৰ এনেকুৱাই থাকি যায় কোনো চেঞ্জিং নহয় হ'লে আৰু চাইছেনে এয়া লগালোঁ MCB বক্স চক্স লগালোঁ এয়া তাৰ টানিলোঁ এইবিলাক হৈয়ে আছে যাই থাকিব হয়নে তো আই হোপ যে মই আশা কৰোঁ জুবিন দা সোনকালে ভাল হওক তো জুবিন দা আমাৰ মাজতে সোনকালে সুস্থ হৈ ঘূৰি আহক মই যেতিয়া নিউজটো পালোঁ যে জুবিন গাৰ্গ হেৰি হ'ল বুলি মই সঁচাই বহুত মানে দুখ লাগিছে গম পাইছেনে কি ক'ম আৰু মই মোৰ প্ৰিয় মানুহ গম পাইছেনে মই একদম মোৰ তেওঁ ইয়াত থাকে বুকুত হাৰ্টত আহে গম পাইছা নাই তেওঁৰ গান শুনি বহুত ৰিলেক্স পোৱা যায় গম পাইছানে তিখৰাতৰ প্ৰভাতী সুৰে ক'ব তোমাকেই মোৰ ব্যথা প্ৰতি মেঘালীৰ নিশা জোনে কিবা আঞ্জা বনাইছি নাকে মুখে ধৰিছি বাপ্পা ঐ
পানী খাই কিনে ৰেডি হ'লোঁ এতিয়া তো কাম আগবাঢ়িছে আৰু এতিয়া গম পাই আস্তে আস্তে দে ফিটিং কৰ গ'লে ফিটিং কৰ বল বৰষুণ আহিব বৰষুণ বলা বলা তো আজিৰ কাৰণে এৰিলোঁ আৰু নাই কি ৰাইজ তো নেক্সট আকৌ কাৰণে চাব পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰি থ'ব